Namaskar, my YouTube channel Rock SHRIHANT lai adarani janaisu. Aru aji video ti moi arambha koribo laisu. Video tor bikhoy bostu okonman khukia dhoronor. Bikhoy bostu hoise moi jeneke mor video title likhisu je moi Mr. Dimpu Baruah, Dimpu's blogs, Telsura, Subenkai, Assamese Mixture, Prokoti Entertainment, Adi, Kamrupia Boys, Khati Dorongia, Amar Ohomia Style, Rubul Creation, Adi Zihini YouTubers Ase Amar Ohomot, Itimote Protistito, Bazar Subscriber 20,000 plus Ase. Zar Ekota Video Apunar 10,000 views, Apunar 10,000 almost 10,000 minimum 10,000 views almost Ahizai at a video. Zihini Ami Viral Bliko, Tenuka Zihini Protistito established. YouTubers Amar Ahmad Ase, Teologo Moi Ebar Loko Pabo Bisharo. Moi A Phil Connot Ekebar Notun. Emma Dumazas complete Kurisu, Aru Echo number video to more complete Hugus uploads. A to Shamur Echo Ek number video. Aru A Echo Ek number video to Makunu Honor knowledge spread Kurbozona, Kunhar information, Tenuka pass Kurbozona, Apollo Sakunu message spread Kurbozona, awareness create Kurbozona. Moi just Ebar. আমাৰ যিখিনি এষ্টাবলিছড ইউটিউবার্স আছে সকলোকে এবাৰ গেট টুগেদাৰ হোৱাটো মই বিচাৰিছো এটো আপোনালোকৰ প্ৰতি মোৰ ৰিকুৱেষ্ট এবাৰ মই অনুৰোধ কৰিছো কাৰণ এদিন হয়তো আপোনালোকো এইখন ফিল্ডত নতুন কৈ আহিছিল হয়তো আপুনি এটা সাবস্ক্রাইবার পাবৰ কাৰণে ধপলিয়াই ফুৰিছিল বিচাৰিছিলে আপোনাৰ ভিডিওটি কোনবাই চাওক কোনবাই লাইক কৰক কিবা কমেন্ট কৰক হয়তো আপুনিও পার্সনালি ৰিকুৱেষ্ট কৰিছিলে আপোনাৰ ভিডিওৰ লিংক শেয়াৰ কৰিবলৈ আপোনাৰ চেনেলৰ লিংক শেয়াৰ কৰিবলৈ আপনার বন্ধুবর্গক যাতে আপনার ভিডিও আপনার চ্যানেলটো মানুহে চাই আপুনি এদি এস্টাবলিশ হওয়া পারে এদি সাবস্ক্রাইবার পাই এনেকুৱা নহয় যে আপনার হাতত কোনো আপোনালোকৰ হাতত কোনো জাদু নাই কোনো জাদুৰ কাছি নাই যে আপোনালোকে চ্যানেলত আপোনালে ভিডিওটো আপলোড কৰিলে সাবস্ক্রাইবার পাই গল তেনেকুৱা কেতিয়াও নিশ্চয় হোৱা নাই আপোনালোকৰ মই অলমোষ্ট গুটেবিলাক ভিডিও চাইছো ভাল লাগে ভিডিওবিলাক চাই আৰু এতিয়া আপোনালোককে যেনেকুৱাকে বেলেগৰ উৎসাহ প্ৰেৰণা পাই কিছুমানে সন্দীপ মহেশ্বৰী তেখেতৰ প্ৰেৰণা পাই এইটো ফিল্ডত আহিছে বা বেলেগ বেলেগ ধৰণৰ ভিডিঅ'বিলাক নিশ্চয় বেলেগৰ ইউটিউব চাই ভিডিঅ' চেনেল চাই আপোনালোকে নিজেও ইউটিউব চেনেল খুলিবৰ কাৰণে হয়তো উৎসাহিত হৈছিলে ভিডিঅ' আপলোড কৰিছিলে হয়তো প্ৰথমতে ছাবস্ক্রাইবার পোৱা নাছিল কম পাইছিলে বা ভিউজ বেছি পোৱা নাছিলে কিন্তু লাহে লাহে আপোনালোকে এষ্টাবলিছ হ'ব পাৰিলে ঠিক তেনেকুৱা আপোনালোকক দেখা পাই আজি বিভিন্ন অসমীয়া যুৱক যুৱতী তেওঁলোকেও এই ফিল্ডখনত আহিছে ইউটিউব ফিল্ডখনত সকলোৰে উদ্দেশ্য মানি আৰ্ণ নহয় সকলোৰে উদ্দেশ্য টকা ইনকাম কৰা নহয় হয়তো এটা ফিল্ড এইটো এটা ছ'চিয়েল মিডিয়া ইয়াত নিজৰ মনোভাৱ সকলোৱে প্ৰকাশ কৰিব পাৰে খোলা মেলা কৰি ভিডিঅ'ৰ মাধ্যমেৰে বা অন্যান্য মেছেজ পাছ কৰিব পাৰে তাৰ কাৰণে বা এটা প্ৰতিষ্ঠিত এটা নাম পাবৰ কাৰণে হয়তো এই ফিল্ডখনত আহিছে মোৰ টকা উদ্দেশ্য ইনকাম কৰাৰ উদ্দেশ্য নাই মই এটা ভাল প্ৰফাইলত যিহেতু মোৰ অলমষ্ট এতিয়ালৈকে ভগৱানৰ কৃপাত মই চলি আছো জব কৰি গতিকে ইউটিউবৰ পৰা ইনকাম কৰি মই ফেমিলি চলাম তেনেকুৱা নহয় আপোনালোকক দেখা পাই আপোনালোকৰ অৰুণ অনুপ্ৰেৰণাত মই এই ফিল্ডখনত এণ্ট্ৰি মাৰিছোঁ চ' এতিয়া আপোনালোকৰ পৰা বিভিন্ন ধৰণৰ এডভাইচ আমি ল'ব বিচাৰোঁ কেনেকৈ কাম কৰিব লাগে কেনেকৈ আগুৱাই যাব লাগে এতিয়া বৰ্তমান এটা টপিক লৈ তোলপাৰ চলি আছে কপি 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 এইবিলাক তোলপাৰ কৰা কথা নহয় আচলতে এজনে আনজনক কমপ্লেইন কৰিব এজনে তাৰ উত্তৰ দিব এইটো নহয় আপোনালোকে যদি এটা গেট টুগেডাৰৰ ব্যৱস্থা কৰে ধৰক এই 15 আগষ্টত বা আৰু এটা কাম কৰিব পৰা যায় আমাৰ যিখিনি অসমত ইউটিউবাৰ্ছ আছে প্ৰতিষ্ঠিত বা অপ্ৰতিষ্ঠিত বা যোনে প্ৰতিষ্ঠিত হ'বৰ কাৰণে চেষ্টা কৰি আছে এই গোটেইখিনি মিলি যদি আমি এটা ছ'চিয়েল ৱেলফেয়াৰৰ কাৰণে এটা কাম কৰোঁ এটা যদি আমি গ্ৰুপ গঠন কৰিব পাৰোঁ সেইটোও ভাল হয় মানুহে ইউটিউবাৰ্ছক ভাল চকুৰে চাব এতিয়াও কোনেও বেয়া চকুৰে নাচায় আৰু ভাল চকুৰে চাব এতিয়া বৰ্তমান অসমত আমি গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে এৱাৰনেছ ক্ৰিয়েট কৰিব পাৰোঁ যদি আমি এটা গ্ৰুপ ক্ৰিয়েট কৰোঁ আছাম ইউটিউবাৰ্ছ গ্ৰুপ বুলি যদি এটা গ্ৰুপ ক্ৰিয়েট কৰিব পাৰোঁ যদি আমি বৃক্ষৰোপণ ষ্টাৰ্ট কৰোঁ ধৰক 15 আগষ্ট আহি আছে এই ইণ্ডিপেণ্ডেন্স ডে লগত সংগতি ৰাখি যদি আমি এটা বৃক্ষৰোপণ প্ৰগ্ৰেম কৰোঁ যোনে আপোনালোকৰ ভিডিঅ' চাইছে আপোনালোকৰ চাওক আপোনালোকৰ 1,00,000+ ছাবস্ক্ৰাইবাৰ আছে মানুহে চাই 10 লাখ 15 লাখ মানুহে আপোনালোকৰ ভিডিঅ' চায়
তারা যদি আপোনাৰ 10% মানুহ আপোনালোকৰ লগত সহযোগ কৰে বা যিখিনি ইউটিউবাৰ্ছ আছে আমি একেলগে মিলি যদি আমাৰ গছ ৰোপণ যিটো কৈছোঁ বা বৃক্ষ ৰোপণৰ ষ্টাৰ্ট কৰোঁ পৰিৱেশ প্ৰদূষণ ৰোধৰ কাৰণে যদি আমি কিবা কাম কৰোঁ তেনেকুৱা নিশ্চয় কৰিব পৰা যায় চ' আপোনালোকক মই অনুৰোধ জনাইছোঁ যদি আপোনালোকে তাক গেট টুগেডাৰ ব্যৱস্থা কৰে অতি সোনকালে বহুত ভাল হয় ধন্যবাদ মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে যদি কিবা ভাল লাগিছে এবাৰ লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব ইনফৰ্মেশ্যনখিনি আৰু যদি এতিয়ালৈকে কোনোবাই চেনেল ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি এবাৰ ছাবস্ক্ৰাইব কৰিলে ভাল হ'ব চাগে ধন্যবাদ।